আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ৰাজ্যৰ নামঘৰ সত্ৰসমূহ। অসমীয়া সমাজ জীৱন তথা সাহিত্য সংস্কৃতিৰ প্ৰীতিস্বৰূপ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথিৰ দিনটোত হৰিনামৰ ধ্বনিত মুখৰিত ৰাজ্য। অন্ধবিশ্বাস কুসংস্কাৰ আঁতৰ কৰি এখন সুস্থিৰ সমাজ গঠন কৰা গুৰুজনাক হৰিনাম কীৰ্তনেৰে ৰাজ্যজুৰি সোঁৱৰণ কৰিছে ভক্তপ্ৰাণ ৰাইজে। ধৰ্মপ্ৰাণ ৰাইজে বন্তি শৰাই নৈবদ্য আগবঢ়াই নিজৰ লগতে পৰিয়ালৰ মংগল কামনাৰে গুৰুজনাৰ শ্ৰীচৰণত সেৱা নিবেদন কৰিছে। জগতগুৰুৰ আজি পবিত্ৰ তিৰুভাৱ তিথিত হস্ৰদ্ধ প্ৰণিপাত জনাইছে কাজিৰঙা অৰ্কিড উদ্যানৰ পৰিয়ালবৰ্গয়ো। কাজিৰঙাৰ অৰ্কিড উদ্যানতো হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে। গুৰুজনাৰ আধ্যাত্মিক দৰ্শন, ভাতৃত্ববোধ আৰু কৰ্ম সচেতনাই জীৱনৰ প্ৰতিটো খোজত যেন সকলোৰে বাবে পথ প্ৰদৰ্শক হৈ থাকে, তাৰ বাবেই সকলোৱে জনাইছে। Okay.